নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানৰ ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ দিনলিপি অনুষ্ঠানৰ মূল সহযোগী ৰূপে আছে মৌৰী চৌধুৰী হয় ধন্যবাদ জনাইছো অতনু ভূঞাই মুহূৰ্তত দিনলিপি চাই থকা সমূহ দৰ্শকক স্বাগতম জনাইছো দিনলিপিৰ মূলত তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লৈ মই আগবাঢ়িম আমাৰ প্ৰথমটো হেডলাইন লক্ষীমপুৰ লোকসভা সমষ্টিক কেন্দ্ৰ কৰি কংগ্ৰেছৰ মাজত ৰাজনীতি অব্যাহত আছে বিধায়ক ভৰত নৰহে শেষ খেল খেলিছে পাহা খেলৰ ৰাজনীতিত শেষ খেল খেলিছে ভৰত নৰহে আজি হঠাৎ ভৰত নৰহে বিধায়ক পদৰ কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ কৰি ৰাণী নৰহক যাতে পুনৰ টিকটটো দিব পাৰে তাৰ বাবে ৰণনীতি প্ৰস্তুত কৰিছে ভৰত নৰহৰ ৰণনীতিয়ে কাম দিবনে নাই তাৰ ওপৰত আমি বিতংভাৱে কথা পাতিম দ্বিতীয়তে কাইলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ পাঁচটা সমষ্টিৰ চাৰিটাত পাঁচটা সমষ্টি ভিন্ন প্ৰান্তত বিভিন্নজনে মনোনয়ন পত্ৰ দাখিল কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মনোনয়ন পত্ৰ অনুষ্ঠানত উপস্থিত থাকিব কংগ্ৰেছৰ হৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা উপস্থিত থাকিব তিনি নম্বৰ আজি ফাকুৱাৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুখনকৈ সত্ৰত উপস্থিত থাকে বটদ্ৰৱাত উপস্থিত থকাৰ উপৰি বৰপেটা সত্ৰত উপস্থিত আছিল আৰু ফাকুৱাৰ পৰিৱেশৰ সৈতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিলীন হৈ পৰে দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তুক কভাৰ ষ্টৰী হিচাপে লওঁ আজিও দিনলিপিত থাকিব আমাৰ বিশেষ কভাৰ ষ্টৰী আনন্দ মিশ্ৰৰ কেৰিয়াৰ ধ্বংসৰ পথত নেকি আই পি এছ জীৱন ত্যাগ কৰি ৰাজনৈতিক পথাৰত ভৰি দিবলৈ চেষ্টা কৰি হঠাৎ বিপদত পৰিছে আনন্দ মিশ্ৰ বক্সাৰ সমষ্টিৰ পৰা আনন্দ মিশ্ৰই নিৰ্বাচনী যুঁজত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰি বিজেপিত যোগদান কৰিব ওলাইছিল কিন্তু আনন্দ মিশ্ৰই টিকট নাপালে এতিয়া প্ৰশ্ন হৈছে আনন্দ মিশ্ৰৰ ভৱিষ্যত কি হ'ব আনন্দ মিশ্ৰৰ কেৰিয়াৰ শেষ হ'ল নেকি কিয় টিকট নাপালে আনন্দ মিশ্ৰই এই সমগ্র বিষয় সন্দৰ্ভত আজিৰ কভাৰ ষ্টৰীত বিতংকৈ বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই তিৰ অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছো আজিৰ দিনটোত ৰাজ্যত সংগঠিত ৰাজনীতি তথা নিৰ্বাচন সংঘাত দিয় পঁচিশটা খবৰ যি খবৰ লৈ আহিব সংক্ষিপ্ত ৰূপত মৌৰী চৌধুৰী লখিমপুৰ লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই ধেমাজি সমষ্টিত প্ৰচাৰ অভিযান চলাইছে গোগামুখ ৰঙাজানস্থিত একশৰণ ভাগৱতী সমাজৰ পালনামঘৰত সেৱা লৈছে কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা যোৰহাটৰ হাবিচুক নামঘৰত নিৰ্বাচনী প্ৰচাৰ চলাইছে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে বিটিচি শ্ৰীৰামপুৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে হাগ্ৰামা মহিলাৰী ফাইলাগুৰিত আদিবাসী বুদ্ধিজীৱীৰ লোকৰ সৈতে এক বৈঠকত অংশগ্ৰহণ কৰিছে হাগ্ৰামা মহিলাৰী টিংখাঙৰ লেঙেৰিত ৰাইজৰ সৈতে নাচি বাগি নিৰ্বাচনী প্ৰচাৰ চলাইছে লুৰিণ জ্যোতি গগৈয়ে আৰু উক্ত নিৰ্বাচনী প্ৰচাৰ সভাতে লেঙেৰিয়া আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতিৰ লগতে বিভিন্ন দল সংগঠনৰ বহু লোকে এজেপিত যোগদান কৰিছে হাইলাকান্দিত বিজেপিৰ সংখ্যালঘু মৰ্চাই আয়োজন কৰা ইফতাৰ পাৰ্টিত উপস্থিত থাকে কমলাক্ষ দেৱ পুৰকাশ দিব বিধানসভা সমষ্টিৰ প্ৰাৰ্থী তপন গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰী পীয়ুষ হাজৰিকা আনফালে দিব নিৰ্বাচনী প্ৰচাৰত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ সৈতে উপস্থিত থাকে বিধায়ক সুশান্ত বৰগোহাঁই কলগাছিৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী দুলু আহমেদ কংগ্ৰেছ বিধায়ক জাকিৰ হুছেইন সিকদাৰ আৰু ৰেকিবুদ্দিনক মুখ্যমন্ত্ৰী দালাল আখ্যাদি সুৰধাৰ সমালোচনা কৰিছে দুলু আহমেদে বৰপেটা ৰাইজে এইবাৰ দল নহয় ব্যক্তি চাই ভোট দিব বুলি মন্তব্য কৰিছে দুলু আহমেদে বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত আয়োজিত অনুষ্ঠানত অংশগ্ৰহণ কৰিছে প্ৰাৰ্থী প্ৰদান বৰুৱা আৰু মন্ত্ৰী ৰঞ্জ বেগুৰী ইফালে উক্ত অনুষ্ঠানতে কংগ্ৰেছ এজেপিক ধৰি বিভিন্ন দল সংগঠনৰ প্ৰায় 4 শতাধিক লোকে বিজেপি দলত যোগদান কৰিছে ডিব্ৰুগড়ৰ লক্ষীনগৰস্থিত নিজ বাসগৃহত হোলী উদযাপন কৰিছে সৰ্বানন্দ সোণোৱালে জুইসোপাৰ চলন্তপাৰাৰ ৰাজীৱ ভৱনত অনুষ্ঠিত কংগ্ৰেছৰ কৰ্মী সভাত অংশগ্ৰহণ কৰিছে বিধায়ক প্ৰদীপ চৰকাৰ আৰু আব্দুল বাটেন খন্দকান ইফালে আগন্তুক লোকসভা নিৰ্বাচনত দলীয় প্ৰস্তুতি সম্পৰ্কে কৰ্মীসকলৰ সৈতে আলোচনাত মিলিত হৈছে দুই বিধায়কে আগন্তুক লোকসভা নিৰ্বাচনত মিত্ৰজোঁটৰ আসনতকৈ কংগ্ৰেছে এখন আসন বেছি পাব বুলি দাবী কৰিছে বিধায়ক আব্দুল বাটেন খন্দকান দলীয় কৰ্মকৰ্তাসকলৰ সৈতে হোলী খেলিছে দৰং ওদালগুৰি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই ইফালে বিৰোধীক ইতিবাচকভাৱে নিৰ্বাচনী প্ৰচাৰ চলাৰ আহ্বান জনাইছে প্ৰাৰ্থী দিলীপ শইকীয়াই লখিমপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ টিকট প্ৰত্যাশী ডক্টৰ পদ্মেশ্বৰ দলৰ বিৰুদ্ধে ক্ষোভ উজাৰি হাইকমাণ্ডলৈ পদত্যাগ পত্ৰ প্ৰেৰণ শিৱসাগৰ বিজেপি গণেশ কুঁৱৰী মণ্ডলক মুখ্য নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিছে প্ৰাৰ্থী দিলীপ শইকীয়াই ইফালে নিৰ্বাচনী কাৰ্যালয় মুকলিৰ পাছতে কংগ্ৰেছৰ কেইবাজনো কৰ্মীয়ে বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰিছে আৰু শিলচৰ জিলা কংগ্ৰেছ কাৰ্যালয়ত অনুষ্ঠিত সম্বৰ্ধনা সভাত আমিনুল হক লস্কৰক উষ্ম আদৰণি জনাইছে দলৰ কৰ্মকৰ্তাসকলে